হ্যালো স্টুডেন্টস ওয়েলকাম টু মাই ক্লাস এই ভিডিওত আমি করিম ইলেভেন পয়েন্ট ওয়ান এক্সারসাইজের কোয়েশন নম্বর থ্রির প্রথম টু ওয়ান নম্বর আছে থার্টি ডিগ্রি অঙ্কন করবেন ঠিক আছে তলৰ মাপত কোন অঙ্কন কৰা অৰ্থাৎ থার্টি ডিগ্রি কোণ আকিব লাগে এই থার্টি ডিগ্রি কোণটা এই ভিডিওত আমি কৰিম ঠিক আছে তো প্রথমতে আমি এটা ৰশ্মি লৈ ললো এর এই ৰশ্মিটোৰ আদি বিন্দু এত আমি ত্রিশ ডিগ্রি কোন কৰিব লাগে ত' তাৰ কাৰণে আমি প্ৰথমতে ষাঠি ডিগ্ৰী কোন অংকন কৰি ল'ব লাগিব আৰু ষাঠি ডিগ্ৰী কোণৰ লম্ব এটা আমি ষাঠি ডিগ্ৰী কোণক আমি আধা কৰি দিম অৰ্থাৎ সমতি খণ্ডক এটা লাখি দিম ত' আমি ত্ৰিছ ডিগ্ৰী কোণ পাই যাম কেনেকৈনো কৰোঁ আমি চাওঁ আহা ত' এই বিন্দুত কাটাটো ভৰালোঁ যিকোনো ব্যাসাৰ্ধ অৰ্থাৎ কম্পাছৰ কাটা আৰু পেঞ্চিলৰ মাজৰ দূৰত্বটো নিজৰ ইচ্ছামতে ৰাখি লৈ পেলাই এই বিন্দুত কাটাটো ভৰা বৃত্তচাপ আঁকি ল'লা ঠিক আছে ত' বৃত্তচাপটোৱে য'ত কাটিছে তাৰ নাম দিলোঁ আমি চি এইটো চি বিন্দু এয়া দেখিছা চি বিন্দু তো এই চি বিন্দুৰ পৰা একে সমান এই জোখটো আমি সলনি নকৰোঁ কম্পাছৰ কাটা আৰু পেঞ্চিলৰ মাজত দূৰত্বটো সলনি নকৰাকৈ আন এটা আমি চাপ আঁকিম আগৰ চাপটোক কটাকৈ চি বিন্দুত কটাটো মই ভৰাই দিছোঁ এয়া চোৱা নিডিলটো ভৰাই দিলোঁ তাৰপিছত এয়া মই এটা চাপ আঁকিলোঁ তো এয়া মই চাপটো আঁকি দিলোঁ নিশ্চয় ধৰিব পাৰিছা এতিয়া এই বিন্দু আৰু এই কটা কটি কৰা বিন্দুৰ মাজেদি এডাল ৰশ্মি টানি দিম ত' এয়া কটাকটি কৰা বিন্দুৰ মাজেদি এডাল ৰশ্মি টানি দিলোঁ এতিয়া এইটো হৈ যাব ষাঠি ডিগ্ৰী এতিয়া এই ষাঠি ডিগ্ৰী কোণৰ এটা সমতি খণ্ডক এটা আমি আঁকিম যিটোৱে আমাক দিব ত্ৰিছ ডিগ্ৰী কোণ ঠিক আছে ত' এই আদি বিন্দুত আমি ত্ৰিছ ডিগ্ৰী কোণ পাম ত' আমি কেনেকৈ কৰিম আমি এয়া য'ত এইফালে এইটো বাহুত এই চাপটোৱে য'ত কটাকটি কৰিছোঁ ইয়াতো আমি চি দিলোঁ এইফালে আমি এটা নাম দি দিওঁ আমি দিলোঁ ডি ঠিক আছে ত' এতিয়া চি বিন্দু কেন্দ্ৰ কৰি এইটো চি বিন্দুত কাটাটো ভৰাই দিম আৰু যিকোনো ব্যাসাৰ্ধ ল'ম আৰু ইফালে এটা বৃত্তচাপ আঁকি দিলোঁ সেই একেদৰে এতিয়া একে সময়ত জোখেৰে ডি বিন্দুত কাটাটো ভৰাম আৰু আগৰ এই চাপটো কটাকৈ এটা বৃত্তচাপ আমি আঁকি দিলোঁ ঠিক আছে দুইটাই কটা কটি য'ত কৰিছে তাৰ এটা নাম আমি দি দিম আৰু আঁচ এডাল এনেকৈ ৰশ্মি এডাল টানি দিম ঠিক আছে এয়া নিশ্চয় দেখা পাইছা ইয়াতে পি নাম দিলোঁ আৰু এ বিন্দুৰ পৰা এ পি বিন্দুৰ মাজেদি স্কেলৰ সহায়ত এডাল ৰশ্মি টানি দিলোঁ এতিয়া পি এ বি এইটো হৈ যাব আমাৰ ত্ৰিছ ডিগ্ৰী কোন ঠিক আছে এইটো থাৰ্টি ডিগ্ৰী এংগল হৈ যাব আমি এইটো দত ডতকৈ কিয় দিলোঁ কাৰণ আমি ছিক্সটি ডিগ্ৰী আঁকিব নালাগে ছিক্সটি ডিগ্ৰীটো আমি জাষ্ট সহায়ৰ বাবে প্ৰথমতে আঁকি ল'লোঁ আৰু ছিক্সটি ডিগ্ৰীৰ সমদ্ৰি খণ্ডক এইটো হয় এইডালৰ সমানে সমানে তাৰমানে ছিক্সটি ডিগ্ৰীক দুভাগ কৰে ইফালে থাৰ্টি এইফালে থাৰ্টি ত' আমি পি এ বিটো আমি থাৰ্টি বুলি লৈ লৈছোঁ এতিয়া ইয়াৰে অংকন প্ৰণালীটো আমি লিখোঁ এই ষ্টুডেণ্টছ আমি অংকন প্ৰণালীটো এনেকৈ লিখিব লাগিব মই ইয়াত লিখি দিছোঁ আমি ইয়াতে অংকনটো কৰি লৈছোঁ অংকন প্ৰণালীটো মই এইফালে লিখিছোঁ কিন্তু তোমালোকে এনেকৈ কেতিয়াও নকৰিবা আগতে অংকনটো আঁকি ল'ব ধুনীয়াকৈ সো মাজত তাৰ তলত অংকন প্ৰণালীখিনি লিখিবা ঠিক আছে তো অংকন প্ৰণালী আমি কি লিখোঁ সাধাৰণতে আমি যিবিলাক কাম কৰিছোঁ সেই কামখিনিকে আমি ষ্টেপ বাই ষ্টেপ ধুনীয়াকৈ লিখি যাব লাগে ঠিক আছে এনেকৈ নম্বৰ দি লিখি গ'লেও হ'ল নম্বৰ দি লিখিলে বেছি ভাল নম্বৰ নিদিয়াকৈ তোমালোকে নিজৰ হিচাপে লিখিলেও হ'ল কিন্তু আমি এটাই লক্ষ্য ৰাখিব লাগে যে যিবিলাক কাম কৰিছোঁ ক্ৰম অনুসৰি সেইখিনি কামক আমি ধুনীয়াকৈ লিপিবদ্ধ কৰি লিখি দিব লাগে ঠিক আছে তো প্ৰথমতে আমি ইয়াত আঁকিছিলোঁ এ বি ৰশ্মি গতিকে ইয়াত লিখি দিছোঁ এক নম্বৰত যে এ বি ৰশ্মি আঁকি লোৱা হ'ল তাৰপিছত কি কৰিছিলোঁ এ বিন্দুক কেন্দ্ৰ কৰি যিকোনো ব্যাসাৰ্ধৰে এটা বৃত্তচাপ আঁকি লৈছিলোঁ সেইটো ইয়াত লিখা হৈছে দুই নম্বৰত আদি বিন্দু এক কেন্দ্ৰ কৰি যিকোনো ব্যাসাৰ্ধ লৈ এ বিক চি বিন্দুত কটাকৈ অৰ্থাৎ এ বি ৰশ্মিক এনেকৈ কৈ চি বিন্দুত কটাকৈ এটা বৃত্তচাপ আঁকি লোৱা হ'ল তো আঁকি ললোঁ তাৰপিছত তিনি নম্বৰত কি কৰিছিলোঁ চি বিন্দুত কাটাটো ভৰাই লৈছিলোঁ আৰু আগৰ সমানে ব্যাসাৰ্ধ লৈ আগৰ বৃত্তচাপটোক ডি বিন্দুত কটাকৈ এটা বৃত্তচাপ এই সৰুৰ পৰা আঁকি লৈছিলোঁ এইটো নিশ্চয় দেখি আছা তো সেই কথাটাই লিখিছ সি বিন্দু কেন্দ্র করে এক সমান ব্যাসার্ধ ল আগর সাপটক ডি বিন্দুত কটাকৈ আন এটা বৃত্তচাপ অঁকা হল ঠিক আছে তারপর ইয়ার পিছত কি করেছিলাম এ পৰা আমি এই রশ্মিডাল টানি দিছিল এ পৰা এ ডি বিন্দু কটাকটি কৰা করা বিন্দুর ডি মাজে এনেক যোগ এ ডি রশ্মিটা আমি টানি দিল ডতক কিছু কারণ এই আমি ষাঠি ডিগ্রি কোন অঙ্কন করা নাই আমার থার্টি ডিগ্রি কোণহে আঁকি লাগে গতি ষাঠি ডিগ্রি জাস্ট আমি সহায়রি লো গিয়ে এই ডট করে দিছো তো ইয়াতে লিখি দিছো এ বিন্দুর পৰা ডি বিন্দুৰ মাঝে যোগাক এ ডি ৰশ্মি টানি দিয়া বি এতে বিএি কল সিক্সটি ডিগ্রি হব বিএি কন বি কোণ কোটি হয় বি এয়া এই বিএর তো বি এ এ এটু কিমান টটেল টোটেল গোটেখিন ডিগ্রি তো এটা পাঁচ নম্বর লিখিছ আমি সি বিন্দু কেন্দ্র কৰি যিকোনো ব্যাসার্ধ এটা একটা বৃত্তশাপ আকা হল এতিয়া আকৌ চি বিন্দুত আহিলোঁ এই চি বিন্দুক কেন্দ্ৰ কৰি অৰ্থাৎ চি বিন্দুত কাটাটো ভৰাই লৈ পেলাই যিকোনো ব্যাসাৰ্ধৰে এটা বিত্তচাপ আঁকি লৈছিলোঁ আৰু একে সমান ব্যাসাৰ্ধ লৈ পেলাই আকৌ ডি বিন্দুত কাটাটো ভৰাই লৈ মানে ডি বিন্দুক কেন্দ্ৰ কৰি মানে ডি বিন্দুত কম্পাছৰ কাটাটো ভৰাই আগৰ বিত্তচাপটো কটাকৈ আন এটা বৃত্তচাপ আঁকি লৈছিলোঁ এনেকৈ দুইটাই কটা কটি কৰা বিন্দুটোক পি নাম দিছিলোঁ আৰু এই বিন্দুৰ পৰা পিৰ মাজেৰে এটা ৰশ্মি টানি দিছিলোঁ এতিয়া এই বি এ পি টোৱে হ'ব ত্ৰিছ ডিগ্ৰী কোন এতিয়া আমি এতিয়া লিপিবদ্ধ কৰিলোঁ কথাখিনি পাঁচ নম্বৰত চোৱা লিখিছোঁ চি বিন্দুক কেন্দ্ৰ কৰি যিকোনো ব্যাসাৰ্ধলৈ এটা বৃত্তচাপ আঁকা হ'ল ছয় নম্বৰত ক'লোঁ ডি বিন্দু কেন্দ্ৰ কৰি আগৰ সমান ব্যাসাৰ্ধৰে আন এটা বৃত্তচাপ আকা হ'ল যাতে ই আগৰ চাপটো পি বিন্দুত কাটে এতিয়া আমি তাৰপিছত লিখিলোঁ সাত নম্বৰত এ বিন্দুৰ পৰা পি বিন্দুৰে যোৱাকৈ এ পি ৰশ্মি টানি দিয়া হ'ল এই এ পি ৰশ্মি হ'ল বি এ ডি কোণৰ সমদি খণ্ডক যিটো ছিক্সটি ডিগ্ৰী আছিলে বি এ ডি কোনটো ষাঠি ডিগ্ৰী আছিলে সেই কোণৰ সমৃদ্ধি খণ্ডক আঁকি দিয়া হ'ল অৰ্থাৎ বি এ ডি কোনক সমানে সমানে দুভাগ কৰি দিয়া হ'ল গতিকে বি এ পি কোন এইটো বি এ পি কোনটো ক'ত আছে আকৌ এবাৰ দেখাই দিওঁ অকণমান আগতে দেখাইছিলোঁ এইটো বি এ পি এইটো এই কোনটো হৈ যাব কি হ'ব বি এ এ ডি কোণৰ আধা এ বি বি এ ডি এইটো আছিলে ছিক্সটি ছিক্সটিৰ আধা কিমান হ'ব তেনেহ'লে ত্ৰিছ ডিগ্ৰী সেই কথাকে আমি ইয়াতে এতিয়া লিখি দিছোঁ এয়া বি এ ডি কোন বি এ পি কোন ইকুল বি এ ডি কোন বাই টু অৰ্থাৎ বি এ ডি কোনৰ আধা ত' ছিক্সটি বাই টু ইকুলু থাৰ্টি ডিগ্ৰী এতিয়া বি এ পি কোন ইকুলু থাৰ্টি ডিগ্ৰী বি এ পি এ থাৰ্টি ওলাল নহয় যাব এইটোৱেই হ'ল আঁকিবলগীয়া কোন ত' আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰি ষ্টুডেণ্টছ নেক্সট ভিডিঅ'ত আকৌ লগ পাম নতুন কুৱেশ্যনৰ চলিচনৰ সৈতে থেংক ইউ ষ্টুডেণ্টছ কি ৱাচিং মাই চেনেল